নমস্কাৰ সকলোকে অনুময় কিটচেনলৈ স্বাগতম জনালোঁ কদম ফুল পিঠা বনাইছিলোঁ এয়া কদম ফুল পিঠা ইয়াত মই কেতিয়াবা নাৰিকল আৰু মিঠৈ ভাজি পেলাইও দিওঁ মাজত ভৰাই এনেকৈ আৰু অকণমান কালাৰ কৰি ডিজাইন কৰি দিওঁ ওপৰত আৰু কোনোবাই দিনাখন অকণমান বগা কৰি ৰাখো ৰাখিও আজি বগা কৰিয়ে ৰাখিছোঁ আৰু ফুল এই গৰম ফুল পিঠা বনাবলৈ অকণমান চাউল তিয়াই এক ঘণ্টামানৰ পিছত মই চেপি থৈছোঁ জৰ্জৰিয়া হ'বৰ কাৰণে আৰু এইফালে দুবাতি পানী গৰম কৰিছোঁ ইয়াতে মই অকণমান নিমখ দিম ইয়াতে দুই বাতি পানী দিছোঁ এতিয়া অকণমান নিমখ দিছোঁ আৰু অকণমান গৰম হওঁতে ইয়াতে মই এক বাতিয়া শিকান চাউল পিঠাগুড়ি ইয়াতে দি দিছোঁ এতিয়া অলপ সময় এইখিনি সিজিবলৈ দিব লাগিব তাৰ বাবে অকণমান সময় লৰাই থাকিব লাগিব লৰালে যেতিয়া বস্তুটো শুহি যাব পানীটো তেতিয়া পিঠাটো বনাবলৈ ভাল হয় গতিকে মই অলপ সময় লৰাই আছোঁ ইয়াৰ এয়া লাহে লাহে পানীটো শুহি আহিছেই শুকান হৈ আহিছে এতিয়া এনেকৈ লৰাই থাকিলে লাহে লাহে ইয়াৰ শুকাই শুকাই আহি থাকিব আৰু লাহে লাহে কেৰাহীটো তলত নধৰা হৈ যাব এইটো চাউল গুৰিটো নালাগিব আৰু তেতিয়াই গম পাব লাগিব যে পিঠাটো বনাবৰ কাৰণে পিঠাগুড়িখিনি ধুনীয়া উপযোগী হৈছে এতিয়া মই এইফালে ইয়াত ধুনীয়াকৈ এখন কেৰাহীত মই নমাই লওঁ খুব ধুনীয়াকৈ এৰাই আহিছে এতিয়া এনেকৈ চাব লাগে হাতত নালাগে এনেকৈ গম পোৱা যায় তেতিয়া সেইখিনি আমাৰ হৈ গৈছে আমি এতিয়া এখন ঠালত ধুনীয়াকৈ বনাই লৈছোঁ আৰু এইফালে মই অকণমান পানী গৰম কৰিছোঁ ইয়াতে মই যিহেতু ভাপত দিম পিঠাটো আৰু এইখন কাঁহীত ফুটা থকা কাঁহী আছে ইয়াতে মই অকণমান কাপোৰ দি লৈছোঁ ওপৰত কিছুমানে চালনীতো দিব পাৰে এতিয়া মই এইখিনি খুব কোমল হ'ব কাৰণে অলপ সময় মাৰি লৈছোঁ এতিয়া মিহিও হয় কোমলো হয় পিঠাটো খাবলৈ অকণমান হাতত ঘি লগাই ল'ব পাৰি এতিয়া ধুনীয়াকৈ মঠি পেলাই মাজত মই অকণমান তিল দি দিছোঁ তিলৰ গুড়ি মিঠৈ চানা তিলৰ গুড়ি সেইখিনি দি দিছোঁ আৰু অকণমান চাউল এয়া সানি দিছোঁ যাতে চাউলটো গাত লাগি থয় আৰু এই পিঠাকেইটা দিওঁতে একদম সাৱধানে দিব লাগে যাতে এইটো গাখীৰ নালাগে এয়া মই এনেকৈ দি দিছোঁ প্ৰথমতে কমাই দিছোঁ চাৰিটা দিছোঁ আৰু এয়া অলপ সময় পিছতে ইয়াত ধুনীয়াকৈ সিজিয়ে আহিলে বিশেষকৈ পিঠাগুড়িটোতো সিজিয়ে আছে খালী চাউলটো সিজিলেই গম পোৱা যায় আৰু পিঠাটো হৈছে বুলি ধুনীয়াকৈ হৈ গ'ল এইখিনি খুব ধুনীয়াকৈ হৈছে আৰু কেইটামান মই ইয়াত দি দিছোঁ আমাৰ ছোৱালীও দি দিছে কেইটামান সেয়া আজি মই এইকেইটা একদম বগা কৰি বনাইছোঁ ঘৰত একো কালাৰ দিয়া নাই ফটাফট হৈ যায় পানীটো খালি অলপ গৰম হৈ থাকিব লাগে ভাতটো বাঢ়ি থাকিব লাগে এইখিনিও হৈ গ'ল এয়া আমাৰ ইমানখিনি পিঠা হৈ গৈছে আকৌ কেইটামান দিছোঁ ইয়াৰ মাজত তিল আৰু মিঠৈ সানি লোৱা আছে এইখিনি আমাৰ এয়া হৈ গৈছে এয়া ভিতৰত খুব ধুনীয়াকৈ সিজিছে আশা কৰিছোঁ মনটোৱে লৈছে আপোনালোকে ভাল পালেই